বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত অসমে স্বাৱলম্বী হ'বলৈ গৈ আছে হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিকাশ যাত্ৰা কাৰ্যসূচীৰ অধীনত আজি শোণিতপুৰ জিলাৰ ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত চিতলমাৰীত তিনিশ কোটি টকা ব্যয় সাপেক্ষে এক বৃহৎ সৌৰশক্তি প্ৰকল্পৰ ভূমি পূজন কাৰ্যসূচীত অংশ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইতিমধ্যে ইয়াত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি ৰাজ্য চৰকাৰৰ কেইবাগৰাকী মন্ত্ৰী বিধায়ক সাংসদে এই যি সৌৰশক্তি প্ৰকল্পৰ ভূমি পূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম ইয়াত এনেধৰণে সাজু কৰি তোলা হৈছে বিকাশ যাত্ৰা কাৰ্যসূচীৰ অধীনত শোণিতপুৰৰ চিতলমাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি উপস্থিত থাকিব আৰু এনেধৰণে ইয়াতে সৌৰশক্তি যি তিনিশ কোটি টকা ব্যয় সাপেক্ষে চিতলমাৰীত নিৰ্মাণ হ'বলৈ গৈ আছে বৃহৎ সৌৰশক্তি প্ৰকল্প আৰু এই সৌৰশক্তি প্ৰকল্প নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ লগে লগে শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ ৰাইজে বিদ্যুতৰ ক্ষেত্ৰত যথেষ্ট আচলতে সকাহ লাভ কৰিব এই যি সৌৰশক্তি প্ৰকল্পটোৱে এ পি ডি চি এলে আচলতে এই সৌৰশক্তি প্ৰকল্পটোৰ নিৰ্মাণ কাৰ্য কৰিছে আৰু ইয়াত আঠশ প্ৰায় আঠশ বিঘা মাটিত এই সৌৰশক্তি প্ৰকল্পৰ নিৰ্মাণ কাৰ্য চলিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই আঁচনিৰ ভূমি পূজন কৰিব কি ক'ব এই আঁচনিটোৰ সবিশেষ কওকচোন এই আঁচনিটোত আমাৰ তিনিশ কোটিৰ ওপৰত ব্যয় সাপেক্ষে এটা চ'লাৰ পাৱাৰ প্লেণ্ট আৰু যিটো আমাক পঞ্চাছ মেগাৱ বিদ্যুৎ উৎপাদনৰ মানে উৎপাদন কৰিব আৰু পঞ্চাছ মেগাৱত বিদ্যুৎ উৎপাদন কৰিলে এইটো অকল আমাৰ ঢেকীয়াজুলী বা শোণিতপুৰ বুলি নহয় গোটেই অসমলৈ এটা ভাল মেছেজ যাব আৰু আমি বিদ্যুতৰ ক্ষেত্ৰত আমি স্বাৱলম্বী আমি হয়তো হ'বলৈ আমি গৈ আছোঁ আৰু বিভিন্ন জেগাত এনেকুৱা প্ৰকল্প লৈছে আৰু শোণিতপুৰত এনেকুৱা এটা খুব এটা ভাল প্ৰজেক্ট লোৱাৰ কাৰণে আমি খুব গৌৰৱান্বিত হৈছোঁ গতিকে এইটো ভূমি পূজনৰ দ্বাৰা এইটো আৰম্ভ হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে কৰি এইটো খুব সুন্দৰ সোনকালে হ'ব আৰু ইয়াত আপোনালোকে তাত প্লেট আছে দেখিছে হয়তো ছমাহমানৰ ভিতৰতে বা হয়তো তাৰ আগতেওতো হৈ উঠিব পাৰে কোনে নিৰ্মাণ কৰিব এতিয়া এইটো আপোনাৰ হয় এ পি টি চি লৈ আমাৰ যেতিয়া মানে টেণ্ডাৰ কৰিলে তাত এছ জি ভি এন গ্ৰীণ এনাৰ্জি লিমিটেড বুলি এটা চেণ্ট্ৰেল পি এছ চি অ' তেখেতসকলে এইটো টেণ্ডাৰত পাৰ্টিচিপেট কৰি এইটো পাইছে আৰু তেওঁলোকৰ এ পি টি চি লৰ অধীনত থাকিব হয় আৰু তেওঁলোকে এইটো মানে উৎপাদন কৰিব অসমীয়া বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত এক স্বাৱলম্বী হ'ব হ'বলৈ গৈ আছে হয় লগতে আৰু ক'ত ক'ত যাব নহয় এইটোতো পাৱাৰটো আপোনাৰ যিকোনো ঠাইলৈ যাব পাৰে তাৰ তেনেকুৱা ধৰণৰ কথা নাই গতিকে এইটো গীতত পাৱাৰটো আপোনাৰ ডাইৰেক্ট গুচি যাব গতিকে মেইনলি আমি অসম উপকৃত হ'ম ইয়াৰ পৰা নিশ্চয়কৈ জ্যেষ্ঠ বিজেপি নেতা আছে কি ক'ব এক ভাল খবৰ ভাল মানে অতি ভাল খবৰ আৰু শিঙুৰীবাসীৰ ৰাইজৰ বাবে আনন্দৰ খবৰ যে ইয়াত এই মাটিখিনি মুকলি কৰি ইয়াৰ যিখিনি লোকে ইয়াত অবৈধ মানে বেদখল কৰি আছিল তেখেতসকলক উচ্ছেদ কৰি আজি মাটিখিনি উলিওৱাৰ ফলত শিঙুৰীবাই ৰাইজে এটা ডাঙৰ প্ৰকল্প ইয়াত পাব বিদ্যুতৰ কিছুমান জোৰা মাৰিবৰ কাৰণে বা বিদ্যুতৰ প্ৰকল্প এটা লাভ কৰিব গতিকে এই এই বিদ্যুতৰ প্ৰকল্পৰ ক্ষেত্ৰত আমাৰ স্থানীয় যিখিনি আছে আমাৰ শিঙরিবাসী ৰাইজৰ যিখিনি ইয়ং জেনেৰেশ্যন আছে কাৰণে এইটো খুব উৎসাহজনক এটা প্ৰজেক্ট হব আৰু লগতে এই বিদ্যালয়খন মুকলি কৰিব ইয়াতে হয়তো কাক দিয়েতো নাজানো এতিয়াও কিন্তু তথাপিতো এটা খুব ডাঙৰ কমপ্লেক্স ইয়াতে হৈছে এই সহ অঞ্চলত শিংরির গাতে থকা থাকে অঞ্চলৰ ভিতৰতে এইটো আপোনাৰ এই বিদ্যালয়খ প্রজেক্ট আর এই প্রজেক্ট এই দুইটা প্রজেক্ট মুকলি করে মুখ্যমন্ত্রী ডরিয়াই আমালৈ একটা ডর গিফট দিছে বলে আমি অনুভব করছো অক তেখেতে উন্নয়নৰ মানে বয় দিছে গতি এতিয়া আমি এই দুটা প্রজেক্টর জড়িয়ে আমি যে লাভবান হম তার আমি মুখ্যমন্ত্রী ডরিয়া নহয় নয় ইয়াত আমার স্থানীয় আমাৰ ইয়াত যে এটা হৈছে অন্তর্গত এইখানে তে আমাৰ অশোক সিংহল ডাঙৰীয়া মাননীয় মুখ্যমন্ত্রী এই জ্যেষ্ঠ মন্ত্রী আহিব আৰু আমাৰ গণেশ লিম্বু ইয়ালৈ আহিব আৰু তাৰ উপৰিও বিশিষ্ট যিসকল সকল ব্যক্তি আহিব আৰু আমি মতে এই শিঙৰি অঞ্চলে আমাৰ ওচৰতে যিহেতু গুপ্তেশ্বর দেৱালয় আছে ইয়াৰ পৰা দুই মাত্ৰ মাত্র পোনাই দিলে ইমান কাষতে এই দুটা প্ৰজেক্টে আমাৰ বিদ্যালয়খনৰ লগতে শিঙৰীবাসীৰ শিঙৰী অঞ্চলৰ এটা নাম হ'ব কি মহাবিদ্যালয় হ'ব এইটো কি মহাবিদ্যালয় হ'ব সেইটো এতিয়া ফাইনেলাইজ হোৱা নাই কিন্তু প্ৰজেক্টটো উন্মোচন কৰিব ইয়াত বহুত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰি দিছে নিশ্চয়কৈ এনেধৰণে আচলতে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আৰু বিদ্যুতৰ ক্ষেত্ৰত আচলতে উত্তৰ পাৰৰ ৰাইজৰ কাৰণে এক বৃহৎ সকাহ হ'ব এই যি সৌৰশক্তি প্ৰকল্পটোৱে আৰু যি এ পি ডি চি এলে আচলতে এই সৌৰশক্তি প্ৰকল্পটো নিৰ্মাণ কৰিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ ভূমি পূজন কাৰ্যসূচীত অংশ ল'ব